কোন হ'ব AIFFৰ নতুন সভাপতি? সভাপতিৰ যুঁজত গ'ল মেচিন বনাম গ'লৰক্ষক। নতুন সভাপতিয়ে দিব পাৰিবনে AIFFক নতুন দিগন্ত? ফুটবল আপোনাৰ মোৰ প্ৰিয় খেল, গ্লোবেল স্পৰ্ট বুলি খ্যাত এই খেলৰ অনুৰাগীৰ সংখ্যা গণি শেষ কৰিব নোৱাৰিব আপুনি। আৰু এই বিশ্বখ্যাত খেলবিধত ভাৰতক নিষিদ্ধ কৰিছে বিশ্ব ফুটবলক নিয়ন্ত্ৰণ কৰা ফিফাই। ভাৰতৰ ফুটবলত তৃতীয় পক্ষৰ হাত থকাৰ অভিযোগত ফিফাই কেইদিনমানৰ পূৰ্বে নিলম্বিত কৰিছিল অল ইণ্ডিয়া ফুটবল ফেডাৰেশ্যনক। নিষিদ্ধ ঘোষণাৰ পিছতেই 2028 চনৰ ফিফা বিশ্বকাপৰ বাবে চলি থকা ভাৰতীয় দলৰ প্ৰস্তুতিত যেন এক ডাঙৰ প্ৰশ্নবোধকৰ উদয় হৈছে। সুনীল ছেত্ৰী, গুৰপ্ৰীত সিং সান্ধু, সন্দেশ ঝিংহানৰ দৰে তাৰকা খেলুৱৈ থকা ভাৰতীয় ফুটবল যেন আন্ধাৰৰ ফালে গতি কৰিছে, এই আশংকা ফুটবল অনুৰাগীৰ। তাৰ মাজতে AIFFক নিকা ভাৱমূৰ্তিৰে সজাই তুলিবলৈ প্ৰস্তুতি চলিছে, যাতে ভাৰতীয় ফুটবলক ফিফাই আৰোপ কৰা নিষেধাজ্ঞা আঁতৰি যায়। ইয়াৰে প্ৰথম খোজ হিচাপে ইতিমধ্যেই AIFFৰ নতুন সভাপতি পদৰ নিৰ্বাচনৰ বাবে যুঁজা চলাইছে ক্ৰীড়া মন্ত্ৰালয়ে। AIFFৰ নতুন সভাপতি পদৰ বাবে মনোনয়ন দাখিল কৰিছে ভাৰতৰ প্ৰাক্তন অধিনায়ক গ'ল মেচিন, ভাৰতীয় ফুটবলৰ গ্লেমাৰ বয় খ্যাত বাইচুং ভুটিয়াই। 1995 চনৰ পৰা 2011 চনলৈকে ভাৰতৰ হৈ 80খন মেচত নিজৰ দুভৰিৰ যাদু দেখুওৱা বাইচুং ভুটিয়াই দাখিল কৰিছে মনোনয়ন। কিন্তু ভুটিয়াক প্ৰত্যাহ্বান জনাবলৈ সাজু হৈছে বিজেপিৰ সদস্য কল্যাণ চৌবে। চৌবেৰ নাম গুজৰাট এফএৰ দ্বাৰা প্ৰস্তাৱ কৰাৰ বিপৰীতে অৰুণাচল প্ৰদেশ ফুটবল সংস্থাই কল্যাণ চৌবেক সমৰ্থন জনাইছে। কল্যাণ চৌবে ভাৰতৰ অন্যতম শক্তিশালী গ'লৰক্ষক। 1997 চনৰ পৰা 2001 বৰ্ষত ভাৰতৰ বৰ্ষটোৰ শ্ৰেষ্ঠ গ'লৰক্ষকৰ বঁটা লাভ কৰিছিল চৌবেই। ইপিনে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ ভাতৃ অজিত বেনাৰ্জীয়েও দাখিল কৰিছে মনোনয়ন। আনহাতে মেঘালয়ৰ বিধায়ক ইউজিনছন লিংডুয়েও মেঘালয় ফুটবল সংস্থাৰ জৰিয়তে মনোনয়ন দাখিল কৰিছে। উল্লেখ্য যে AIFFৰ সভাপতি নিৰ্বাচন অহা 28 আগষ্টত অনুষ্ঠিত হ'ব। ফুটবল অনুৰাগী আৰু বিশেষজ্ঞৰ চৰ্চা অনুসৰি মূল প্ৰতিদ্বন্দ্বিতা হ'ব বাইচুং ভুটিয়া আৰু বিজেপিৰ সদস্য কল্যাণ চৌবেৰ মাজত। এতিয়া অপেক্ষা মাথো 28 আগষ্টলৈ। কোন হ'ব AIFFৰ পৰৱৰ্তী সভাপতি আৰু কিদৰে আগুৱাই নিব ভাৰতীয় ফুটবলক, সেয়া হ'ব লক্ষণীয়। স্পৰ্টছ ডেস্ক, এনকে টিভি।